মই Murshana আকৌবা ওয়েলকাম জানালে Murshana ক্ৰিয়েচনলৈ আজি মই আপোনালোকৰ কাৰণে এটা পাটিয়ালা পেন্টৰ কাটিং লৈ আহিছো আহকচোন তেনেহলে ভিডিওটো ষ্টাৰ্ট কৰো এটো 3 মিটাৰ কটন হয় 4 ফোল্ড কৰি লৈছো 13 inch লৈছো তাৰ লগত এক্সট্ৰা কে 3 inch লৈছো seam allowance 7 inch কৰ্নাৰ পৰা ইটো কৰ্নাৰলে টানি দিলে হল ওৱান ইঞ্চ কে সিম এলাউন্স লৈছো এতিয়া মাছ ভাগতে কাটি লম কারণটো ফুল পাতিয়ালা কৰিম তাত জয়েন দিব লাগিব এটা পিছে জয়েন কৰি ল'ব লাগিব বক্ৰমডাল 1 ইঞ্চত কাটিছো কাটি তলৰ পৰা 1 ইঞ্চ ফোল্ড কৰি সিলাই লৈছো এনে ধৰণে সিলাই ল'ব ভিডিও দেখুৱাৰ ধৰণে এতিয়া আমি বেলপাত বনাম 6 inch 1 inch seam allowance ফোল্ড কৰি সিলাই ল'ব এতিয়া কুচ দিলে ইটো পাৰ্টৰ লগত হিটো পাৰ্ট জয়েন কৰিব লাগিব ভিডিও দেখুৱাৰ ধৰণে
এনে ধৰণে চিলনি মাৰি ল'ব হৈ গ'ল ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব যদি ভাল পালে লাইক শেয়াৰ লগতে যোনসকল মোৰ চেনেলত নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ভিডিওটো চোৱাৰ বাবে